नमस्कार आपनालोक स्वागतम जानाइछो आमार शिक्षामूलक यूट्यूब चैनल लै तो आसाम ऑयल कॉलेज ऑफ नर्सिंग डिगबय बा आपनालोकर जोंदो निकि aocnadmission.in पोर्टल जदि आहे तो आपनालोकर जेहेतु काली भिडियोटा दिसिलो जे वी वान जस्टिस बुली तो जत निकि आपनालोक क्लोज देखाइसिले तो एतियार पर आपनालोके ऑनलाइन आवेदन करिव पारिबो निजर मोबाइलते बा निजर लैपटॉपत बा पीसीत तो रेजिस्टर करिव लिबो प्रथमे आमी स्टेप बाय स्टेप आपनालोक गुटेखिनि देखाबले चेष्टा करिम भिडियोटो स्किप नकरिबो अकमानु जदि स्किप करे किन्तु करबात जदि भूल होय तेंते आमी दायी नहय आपनालोक निजे दायी हबो स्टेप बाय स्टेप आपनालोकर मोबाइलत नहले पीसीत देखाय देबो चेष्टा प्रथमे मोबाइलत देखाय दिसु आपनालोक केनेके निजर मोबाइलते निजे अनलाइन करिव पारिबो आरो जदि निजे नोवारे आमी जेहेतु एगराके केन्डिडेटर करि दिसु हे धरने आपनालोक डकुमेन्ट हम पठाय आरो आमार जेहेतु टीमे जेहेतु अनलाइन करि दियार पिसत किबा एटा एमाउन्ट लबो 100 रुपिस नहले যদি নিজে পাৰে নিজে কৰিব যদি নোৱাৰে তেন্তে আমাক কণ্টেক্ট কৰিব কণ্টেক্ট নাম্বাৰটো ডেসক্ৰিপশ্যনত দিয়া থাকিব তো প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰিলে যেতিয়া অফিচিয়েল পেজত আহিব ইয়াতে ক্লিক কৰিব ৰেজিষ্টাৰত ৰেজিষ্টাৰত ক্লিক কৰিলে এই ধৰণে ওলাব আপোনালোকে প্লিজ ভিজিট দি ৱেবছাইট www.aocndigboy.in বিফৰ ফিলিং আপ ইয়াৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম যেতিয়া আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম সম্পূৰ্ণ কৰিব তাৰ পিছত www.aocndigboy.in ভিজিট কৰিবলৈ কৈছে তাতে যিহেতু আপোনালোকৰ প্ৰফাইল দেখিব পাৰিব বা চাব পাৰিব তো প্ৰথমে নিউ ইউজাৰ ৰেজিষ্টাৰ হেয়াৰ যোনসকলে এবাৰ ৰেজিষ্টাৰ কৰিলে তেওঁলোকে বাৰে প্ৰতি কৰিবলৈ প্ৰয়োজন নাই যিহেতু এবাৰ কৰিলে হৈ যায় তো প্ৰথমে নিজৰ নামটো দিব নিজৰ নাম মোবাইল নাম্বাৰ ইমেইল আইডি আৰু পাছৱৰ্ড ক্ৰিয়েট কৰিব ষ্ট্ৰং পাছৱৰ্ড ক্ৰিয়েট কৰিব আপোনালোকৰ নাম ধৰি লওক সুমি এছ টু কেপিটেল দিব বাকীকেইটা স্মল দি এট দ্য ৰেট দিব বা আপোনালোকৰ জন্ম চনটো দি দিব 2002 সেইধৰণে ষ্ট্ৰং পাছৱৰ্ড হ'ব তো এইধৰণে দুবাৰকৈ টাইপ কৰিব তাৰপিছত কেপচা যি ওলায় ইয়াত কেপচাত ফিল কৰাৰ লগে লগে ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব এটা অ'টিপিটো ৰেজিষ্টাৰত ক্লিক কৰিলেহে আহিব মই গোটেইকেইটা ফিল আপ কৰি আপোনালোকক অ'টিপি অহাত দেখাইছোঁ তো এয়া অ'টিপি আহি গ'ল আপোনালোকৰ ইয়াতে অ'টিপিটো লৈ লওক তাৰপিছত এয়া aocn বুলি অ'টিপি আহিছে ইজ ইয়াৰ অ'টিপি aocnd তো এই অ'টিপিটো 3857555 আপোনালোকে মনত ৰাখি ইফালে পুট কৰিব লাগিব পুট কৰিলে দেখাম ৱেইট কৰক অ'টিপিটো পুট কৰাৰ লগে লগে ডাইৰেক্ট ৰিডাইৰেক্ট হৈ যাব আপোনালোকৰ এই ধৰণে আসাম ৱেল কলেজ অফ নার্সিং ডিগবয় হোম এপ্লিকেশ্যন আৰু ইয়াত যাৰ কেণ্ডিডেটগৰাকীয়ে এপ্লাই কৰিছোঁ তেওঁৰ নাম থাকিব আৰু অ'টিপি ভেৰিফাইড ছাকচেছফুলি দেখাব তাৰপিছত দিয়া থাকিব ৱেলকাম টু আসাম ৱেল কলেজ অফ নার্সিং ডিগবয় এডমিশ্যন পৰ্টেল তো এপ্লাই নিউ এপ্লিকেশ্যনত ক্লিক কৰিব পাৰে আপোনালোকে কি কি প্ৰচেছ আছে চাব ইয়াতে ৰেজিষ্ট্ৰেচন এপ্লিকেশ্যন নাম্বাৰ এপ্লিকেণ্ট নেম কাষ্ট জেণ্ডাৰ ষ্টেটাছ এণ্ড একশ্যন গোটেইখিনি ইয়াতে আমি যিহেতু ফিল আপ কৰা নাই সেইকাৰণে ন' ৰেকৰ্ডছ ফাউণ্ড দিয়া আছে তো এপ্লাই নিউ এপ্লিকেশ্যনত ক্লিক কৰিম এপ্লাই নিউ এপ্লিকেশ্যন ক্লিক কৰিলে আপোনালোকে দেখা পাব ক্লিক কৰিছোঁ মই তো আপোনালোকে এপ্লাই নিউ এপ্লিকেশ্যনত যদি ক্লিক কৰে তেন্তে আপোনালোকে এই ধৰণে দেখা পাব পেজটোত প্ৰথমে আপোনালোকে পাৰ্চনেল ডিটেইলছখিনি দিব লাগিব এড্ৰেছ একাডেমিক ডিটেইলছ এণ্ড চাৰ্টিফিকেট আপলোড কৰিব লাগিব তো এই ধৰণে আপোনালোকে গোটেইখিনি পাৰিব ষ্টেপ ওৱান হয় এইটো ষ্টেপ টু এড্ৰেছ ষ্টেপ থ্ৰী একাডেমিক ডিটেইলছ আৰু ষ্টেপ ফ'ৰ চাৰ্টিফিকেট আপলোড তাৰপিছত নাই তো ইয়াতে আপোনালোকে পাৰ্চনেল ইনফৰ্মেশ্যন চ'ৰ্চ এপ্লিকেশ্যন কেটেগৰী BSc নাৰ্ছিং যিহেতু BSc নাৰ্ছিং ক্লিক কৰিব এটা নাম দিব ফুল নেম দিব আপোনালোকৰ যেনেধৰণে হাই ছেকেণ্ডেৰী চাৰ্টিফিকেটত আছে আৰু আপোনালোকে ইয়াতে দিয়া আছে ফিমেল জেণ্ডাৰ ফিমেল ছিলেক্ট কৰিব কেৱল মেণ্ডেটৰী হয় ফিমেল কেণ্ডিডেট অনলি কেৱল ছোৱালীসকলেহে এপ্লাই কৰিব পাৰিব ফিমেল কেণ্ডিডেট অনলি বুলি দিয়া আছে ফিমেল কেৱল মাত্ৰ ফিমেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে বয়েজ কোনো নোৱাৰিব তো ফাদাৰ্ছ নেম ইয়াতে টাইপ কৰি দিব আপোনালোকে ফাদাৰ্ছ নেম মাদাৰ্ছ নেম মেণ্ডেটৰী হয় গোটেইখিনি দি দিব অকুপেশ্যনটো কি হয় ফাদাৰ্ছ নেমৰ চৰি ফাদাৰ্ছৰ সেইটো দিব মাদাৰ্ছ নেম দিব গোটেইখিনি ফিল আপ কৰিছোঁ আপোনালোক দেখুৱাই আছোঁ তো ফিল আপ কৰি ল'লোঁ গোটেইখিনি ইয়াতে আপোনালোকৰ মাদাৰ্ছ নেম হাউচ ৱাইফ মেৰিটেল ষ্টেটাছ আনমেৰিড নে মেৰিড ৰিলিজন হিন্দু হয়নে মুছলিম হয়নে শিখ হয় সকলোবোৰ আপোনালোকে নিজৰ অনুযায়ী দিব নেশ্যনেলিটি ইণ্ডিয়ান হয় সকলোৰে আৰু ডেট অফ বাৰ্থটো নিজৰ দিব যেনেকৈ আছে কাষ্ট চাৰ্টিফিকেট আপোনালোকৰ কাষ্ট কি হয় সেইখিনি আপোনালোকে দিব ST যদি ST হয় আৰু কাষ্ট কি হয় OBC হয়ো আপোনালোকৰ কি থাকে আপোনালোকৰ OBC থাকে বেলেগ বেলেগ ধৰণৰ আৰু এজটো আপোনালোকৰ কাউণ্ট হৈ যাব এই ধৰণে ANM বা
LHV register হয় নেকি যদি হয় yes কইব যদি নহয় no mandatory হয় এটা দিবই লাগিব যদি personal with disability আছে তেনতে yes যদি হয় তেনতে yes যদি নহয় তেনতে no আৰু register number যদি আছে তেনতে yes দিব যদি নাই তেনতে no দিব বা NA দিব আৰু residence of দিগবৈ legislative constituency যদি দিগবৈ সমষ্টি হয় তেনতে yes দিব যদি নহয় no আৰু ইনকম আপোনালোকে গ্ৰস এনুৱেল ইনকম তো দিব এটো ম্যান্ডেটৰি হয় আপোনালোকে দিবই লাগিব বা আপোনালোকে ইনকম সার্টিফিকেট উলিয়াওতে আপোনালোকে যোনটো এমাউণ্ট দিছিলে হেটুৱে দিব আৰু মোৰ ক্যান্ডিডেট গৰাকীৰ যেহেতু 90,000 আছে 90,000 দিছোঁ গভৰ্ণমেণ্ট অফ আসাম ইছুড বাই সেই ধৰণে দি দিব তাৰপিছত নেক্সট পেজলৈ যাব নেক্সট পেজলৈ যাব চৰি ইয়াতে ডেট অফ ইছু আছিলে নেক্সট পেজ নহয় ডেট অফ ইছু তলত আছিলে ডেট অফ ইছু কেই তাৰিখে ইছু কৰিছিলে আৰু ফাইনেন্সিয়েল ইয়াৰ 2024-25 বৰ্ষৰ বাবে তাৰপিছত আপোনালোকে কৰিব লাগিব কি ইয়াতে ছাবমিট এণ্ড নেক্সট দিয়া আছে ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে নেক্সট পেজলৈ আকৌ ৰিডাইৰেক্ট কৰা হ'ব ইয়াতে ক্লিক কৰি লওঁ ছেভ এণ্ড নেক্সটত ক্লিক কৰিছোঁ এতিয়া দুই নম্বৰ ষ্টেপলৈ আহিছোঁ আমি যিহেতু ষ্টেপ টু এড্ৰেছ প্ৰথম পাৰ্চনেল ইনফৰ্মেশ্যন গোটেইখিনি হৈ গ'ল এতিয়া এড্ৰেছলৈ আহিছোঁ এড্ৰেছত আপোনালোকে কৰেছপণ্ডেঞ্চ এড্ৰেছ ভিলেজ পি ইউ পোষ্ট অফিচ পিন নাম্বাৰ গোটেইখিনি পুট কৰি যাব মেণ্ডেটৰী হয় সেইখিনি দিবই লাগিব আৰু ষ্টেট আসাম ডিষ্ট্ৰিক্ট চৰাইদেউ কণ্টেক্ট নাম্বাৰ সকলোবোৰ দিব পাৰে পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰেছপণ্ডেণ্ট এড্ৰেছটো যদি ছেম হয় তেন্তে ইয়াতে টিক মাৰি দিব ছেম এজ কৰেছপণ্ডেণ্ট এড্ৰেছত তাৰপিছত আপোনালোকে নেক্সটলৈ ক্লিক কৰিব লাগিব যিহেতু ছাবমিট এণ্ড আপডেটলৈ নেক্সট পেজলৈ ৰিডাইৰেক্ট হ'ব নেক্সট পেজলৈ গৈছোঁ ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে স্কিপ নকৰিব কিন্তু সকলোবোৰ বুজি পাবৰ বাবে আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু এই ধৰণৰ আপডেটখিনি পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ছাবমিট এণ্ড আপডেটলৈ ক্লিক কৰিছোঁ তো নেক্সট ষ্টেপ নাম্বাৰ 3 একাডেমিক ডিটেইলছ আহি গ'ল ইয়াতে ষ্টেপ 2 ছাকচেছফুলি ছেভ বুলি দেখাইছে আৰু 3 পাইছোঁ আমি একাডেমিক ডিটেইলছত একাডেমিক ডিটেইলছত আপোনালোকে একাডেমিক কি কি পঢ়িছিলে এক্সাম ইয়াতে দিয়া আছে মই আপোনালোকক দেখুৱাইছোঁ বাৰু ইয়াতে এক্সাম 10, 12 ভকেচনেল যদি আছে ভকেচনেলৰো দিব লাগিব এন এম যদি আছে এন এমও দিব লাগিব যদি নাই তেন্তে নালাগে টেন্থৰ ষ্ট্ৰীম ইয়াতে দিব নালাগে ইয়েৰ অফ পাছিং চনটো দিব মই আপোনালোকক গোটেইখিনি দেখাই দিছোঁ বাৰু ৱেইট কৰিব ইয়াতে চাব মই গোটেইখিনি ফিল আপ কৰিছোঁ 2018 চনত কেণ্ডিডেটগৰাকীয়ে পাছ কৰিছিলে টেন্থ আৰু সেৱা স্কুলখনৰ নাম আৰু ছাবজেক্ট কি কি লৈছিলে ইয়াত দিব মাৰ্ক কিমান পাইছিলে ইয়াত দিব টোটেল মাৰ্ক কিমান পাইছিলে আৰু টোটেল মাৰ্ক কিমান আছিলে সেইটো দিব পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব আপোনালোকে চিন্তা কৰিব নালাগে ইয়াত ক্লিক কৰিলে হৈছে আৰু টুৱেলভৰ আপোনালোকৰ ষ্ট্ৰীম কি ছায়েন্স আৰ্টছ কি আছিলে ইয়াতে ক্লিক কৰিব কিমান চনত পাছ কৰিছিলে বৰ্ড কি হয় স্কুল নেম কি হয় এণ্ড ছাবজেক্ট কি কি আছিলে টোটেল মাৰ্ক কিমান অবটেইন কৰিছিলে আৰু ফুল টোটেল মাৰ্ক কিমান আছিলে 500 আৰু পাৰ্চেণ্টেজটো এইধৰণে আহি যাব যদি ভকেচনেলো আছিলে এইধৰণে ফিল আপ কৰিব বা এ এন এমৰ যদি আছিলে সেইধৰণে ফিল আপ কৰিব পাৰিব আৰু যদি আপোনালোকে ইয়াতে চাব ইয়াতে এনি আদাৰ কোৱালিফিকেশ্যন যদি আছে ইয়েছ দিব যদি নাই তেন্তে এন এ দিব লাগিব এন এ দি নেক্সট কমন এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ ৰোল নাম্বাৰ কি আছিলে সেইটো মেণ্ডেটৰী হয় সেইটো দিবই লাগিব যিহেতু ইয়াতে প্ৰুফ বিচাৰিছে সেইটো আপোনালোকে ৰোল নাম্বাৰটো দিব তাৰপিছত আপোনালোকে কিমান মাৰ্ক পাইছিলে ইয়াতে মই কৈছিলোঁ নহয় মাৰ্কৰ ইয়াতে কোনো নিৰ্ধাৰণ সীমা নাই কাট অফ আপোনালোকৰ যিহেতু মেৰিট লিষ্টত মৰা হ'ব যিহেতু তেওঁলোকৰ ফালৰ পৰা মেৰিট এখন উলিয়াব 20 জুলাই তাৰিখে ৰিজাল্ট দিব বুলি আপোনালোকৰ নটিচত দেখা পাইছে তো এইখিনি সম্পূৰ্ণ হ'লে আপোনালোকৰ আপডেটখিনি দি থাকিম বাৰু তো কেণ্ডিডেটগৰাকীয়ে 45 মাৰ্কছ পাইছে চি ডাবল ইত এণ্ট্ৰেঞ্চত বি এছ চি নাৰ্ছিঙৰ তো তেওঁ এপ্লাই কৰিছে আমাক কণ্টেক্ট কৰি এপ্লাই কৰিছে তো ছাবমিট এণ্ড আপডেটত ক্লিক কৰিলোঁ আকৌ নেক্সট পেজলৈ ৰিডাইৰেক্ট হ'ব নেক্সট 3 নম্বৰ পেজ ষ্টেপ 3 প্ৰচেছ ইজ কমপ্লিট 3 নম্বৰলৈকে কমপ্লিট এতিয়া চাৰ্টিফিকেট আপলোড কৰিলে আমাৰ ফাইনেল ষ্টেপ এইটো ফাইনেল ষ্টেপ হয় আপোনালোকে কোনো ফিজ নলয় ফাইনেল ষ্টেপ দি কৰি আপোনালোকে প্ৰিণ্ট কৰি ৰাখিব পাৰে তো ফাইনেল ষ্টেপ এইধৰণে তো চাৰ্টিফিকেট ফাইল চাইজ মেক্সিমাম লিমিট 1 MB বাকীখিনি অকল ফটো আৰু ছিগনেচাৰটো 100 KB ভিতৰত দিব লাগিব ইয়াতে পাছপৰ্ট ফটো ইয়াতে দিব 100 KB ভিতৰত ছিগনেচাৰটো দিব 100 KB ভিতৰত PRC আপোনালোকে 1 MB ভিতৰত বা ভোটাৰ আই ডি PRC নহ'লে ভোটাৰ আই ডি দিলেই হ'ব মেণ্ডেটৰী নহয় নিদিলেও হ'ব আৰু কোনকেইটা মেণ্ডেটৰী হয় যোনকেইটা ষ্টাৰ চিন আছে বা ৰঙা আখৰে লিখা আছে চাব এজ প্ৰুফ চাৰ্টিফিকেট টেন্থ পাছ মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট এইটো মেণ্ডেটৰী হয় এজ প্ৰুফৰ বাবে এইটো লাগিব চাৰ্টিফিকেটখন বা এডমিটত আছে সেইটো দিব লাগিব কাষ্ট চাৰ্টিফিকেট NCL ইন কেছ অফ OBC MOBC তেওঁলোকৰ NCL লাগিব
কাষ্ট চাৰ্টিফিকেট লাগিব, মেণ্ডেটৰি নহয় হ'লেও যদি আছে তেন্তে সুবিধা অলপ আছে ই ডাব্লিউ এছ থকাখিনি। আৰু ডিচেবিলিটি চাৰ্টিফিকেট যদি আছে তেন্তে দিব, ডকুমেণ্ট মেনশ্যনিং নেম অফ দি স্কুল ফ্ৰম হুৱেৰ ক্লাছ টেন এফিয়াৰ্ড, তো এইটো আপোনালোকে ক'ৰ পৰা ক্লাছ টেন পাছ কৰিছিলে সেই চাৰ্টিফিকেটত বা লিভিং চাৰ্টিফিকেটত আপোনালোকৰ আছে সেইটো আপলোড কৰিব লাগিব। নেক্সট আপোনালোকৰ টুৱেলভৰ মাৰ্কশ্বীট কিমান মাৰ্ক পাইছিলে সেইটো আপলোড কৰিবলৈ মেণ্ডেটৰি হয়। আৰু এ এন এমৰ যদি ৰেজিষ্টাৰ্ড আছে তেন্তে আপলোড কৰিব লাগিব, আৰু এ এন এম মাৰ্কশ্বীট যদি আছে তেন্তে আপলোড কৰিব লাগিব, যদি নাই তেন্তে নালাগে। আৰু আপোনালোকৰ ইয়াতে একচেপ্ট কৰিবলৈ ইয়াতে টিক কৰি দিলে হৈছে, এনেকৈ পঢ়ি চাব, বাকী টিক কৰিব লাগিব। আই এম প্ৰফেচনেল কোৱালিফিকেশ্যন চাৰ্চ এছ বি ই, যদি হয় তেন্তে ইয়েছ, যদি নহয় নালাগে। একচেপ্ট যদি বি এছ চি নাৰ্ছিং ট্ৰেইনিং কৰিছে বা পাৰ্চিং কৰিছে তেন্তে একচেপ্ট কৰিব, যদি নহয় ন' এইটো একচেপ্ট কৰিবই লাগিব যিহেতু। তাৰপিছতে আপোনালোকৰ ফাইনেল ছাবমিটত ছাবমিট এণ্ড আপডেটত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইধৰণে ওলাব। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ এইধৰণে ওলাব, দেখা পাইছে এইধৰণে পপ আপ এটা আহিব। তো প্লিজ একচেপ্ট দি ডিক্লেৰেশ্যন টু ছাবমিট ফৰ্ম, ইয়াতে যোনকেইটা আপোনালোকৰ এইকেইটা বাকচকেইটাত ক্লিক কৰিবলৈ কৈছিলোঁ সেইকেইটা ক্লিক কৰাৰ পিছত অ'কে কৰিলে ফাইনেল ছাবমিট হৈ যাব। তাৰপিছত ফাইনেল ছাবমিটৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ আহিব মই এবাৰ দেখুৱাই দিছোঁ। যেতিয়া আপোনালোকে ফাইনেল ছাবমিট কৰাৰ পিছত এইধৰণে আপোনালোকৰ প্ৰিণ্ট আউটখন উলিয়াব পাৰিব। তো আসাম অইল কলেজ অফ নার্সিং, ইয়াতে আপোনালোকৰ ফটো থাকিব, মই ফটোখন অঁতৰাই দিছোঁ বা আপোনালোকৰ শ্ব' কৰা নাই, ইয়াতে আপোনালোকৰ থাকিব ফটো থাকিব। বি এছ চি নাৰ্ছিঙৰ বাবে ৰেজিষ্টাৰ নাম্বাৰ এইটো, এপ্লিকেশ্যন নাম্বাৰ এইটো, পাৰ্মানেণ্ট এড্ৰেছ ইয়াত দিয়া থাকিব, গোটেইখিনি মই ইয়াতে ঢাকি দিছোঁ যিহেতু। ইয়াতে আপোনালোকৰ ফুল নেম, ডেট অফ বাৰ্থ সকলোবোৰ থাকিব। তাৰপিছত ইয়াতে ফাদাৰ মাদাৰ নেম গোটেইখিনি ইয়াতে আপোনালোকে চাই ল'ব পাৰিব, চেক কৰিব পাৰিব কি কি আছে। আপোনাৰ টেন টুৱেলভৰ গোটেইখিনি মাৰ্কশ্বীট, ইয়াতে মাৰ্ক গোটেইখিনি চাই কিনে আপোনালোকে এখন প্ৰিণ্ট আউট কৰি ৰাখি থ'ব লাগিব, যিহেতু আপোনালোকে এডমিশ্যনৰ সময়ত এখন বিচাৰিব। তো আশা কৰিছোঁ আপোনালোকে ষ্টেপ বাই ষ্টেপ বুজি পালে, আৰু যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰিছে বা অনলাইন কৰিব দিব বিচাৰিছে তেন্তে এইটো নাম্বাৰত কল মেছেজ কৰিব। কল কৰিলে যিহেতু উঠাব নোৱাৰিব পাৰোঁ বা উঠাব নোৱাৰিব পাৰে আমাৰ টীমে, তো 7086697406ত আপোনালোকে হোৱাটছআপ কৰিব। হোৱাটছআপ কৰিলে আপোনালোকৰ 24 ঘণ্টাৰ ভিতৰত ৰিপ্লাই দিয়া হ'ব। তো এমাউণ্ট এটা ল'ব, 100 নহ'লে 150 এটা ল'ব অনলাইন কৰি দিয়াৰ, যিহেতু প্ৰচেছটো দীঘল হয়। সেই গতিকে নিশ্চয়কৈ এবাৰ কৰি চাব নিজেও, যিহেতু আমি আপোনালোকক মোবাইলতে কেনেদৰে কৰিব সকলোবোৰ দেখুৱালোঁ। ধন্যবাদ, নেক্সট আকৌ এটা নতুন ভিডিঅ'ত লগ পাম।